আমি পাতি আছিলোঁ যে আমাৰ অসমীয়া যুৱক যুৱতী মুম্বাইত কেনেকুৱা ধৰণৰ কাম কৰি আছে অলপ এইখিনিতে আহি যায় স্বাভাৱিকতে জুবিন গাৰ্গ আৰু পাপনৰ কথা হয় হয় তেওঁলোক তাতো যথেষ্ট জনপ্ৰিয় হয় কিন্তু এতিয়া আপোনাক সোধেনে তেওঁলোকৰ কথা কোনোবাই মই যিহেতু দৌৰা দৌৰিত আছিলোঁ কিন্তু কিছুমানে সুধিছে যে কিয় হা হোৱা চচমাই কিয় হোৱা আচলতে পাপনৰ প্ৰসংগ হয় হয় মই ভাবোঁ যে মই গম পালোঁ বিশস্ত সূত্ৰে যে পুলিচ ইনভেষ্টিগেশ্যন চলি আছে এটা ভিডিঅ'খন যেতিয়া মই চাইছোঁ মই পঁয়ত্ৰিছ বাৰমান চাইছোঁ আৰু সেই ভিডিঅ'খন চালে যেনেকৈ ছবি এখনত আপোনাৰ কোনটো এংগলৰ পৰা কি শ্বট ল'লে কাক যেনেকৈ আপুনি যেতিয়া ইয়াৰ পৰা শ্বৰ্ট লয় মই এনেকৈ দিলোঁ এনেকৈ গুচি গ'ল পিছফালৰ পৰা যদি লৈছে সেইটো যেতিয়া সেই মুহূৰ্তটো একচুৱেল মুহূৰ্তটো আহিছে উঠত কিচ কৰিছে নে গালত কিছ কৰিছে সেইটো কিন্তু গতিকে মই তেতিয়া মই ক'লো তেখেতক যে মই মোৰ ড্ৰয়িং ৰুমত বহি পেলাই কেনেকৈ জাজমেণ্ট দিওঁ ইট শ্বুড গ' টু ফৰেঞ্চিক লেবৰেটৰী ক্লিন আপ দ্য ভিডিঅ' ডিনবিজ লাইফ ইউ হেভ এ ৰেচপনচিবিলিটি ডোন ৰুইন চাম্বিজ লাইফ এলং উইথ দ ফেমিলি বাই ডিপেন্ডিং এটা ভিডিও ব্লারি এটা ভিডিও চাই পেলাই কেনকে মই কমেন্ট দিওঁ এণ্ড ডেট ইজ একৰ্ডিং আৰু সেইটো আর অকল পাপন বুলিয়ে নহয় কোনো কাৰো ক্ষেত্ৰতে উচিত নহয় সেইটো কৰা করাটস হোয়াট আই থিংক এণ্ড দ্যাট ইজ হোয়াট এজ হেপেন সেইটো হৈছে সেইটো ঘটিছে আৰু মই ভাবোঁ যে সেইটো অত্যন্ত বেয়া কাম হৈছে আৰু যদি কৰিছে সেইটো বেয়া হৈছে যদি কৰিছে তেতিয়াহ'লে মানে এনেকুৱা ধৰণৰ জাজমেণ্ট দি পেলাই বহি আছে যে মই চাই পেলাই অত্যন্ত আঘাত পাইছোঁ ডেফিনেটলি মই নাম কোনো শব্ধ নকওঁ কিন্তু সবেই গম পাব এনেকুৱা শব্দ ব্যৱহাৰ কৰিছে পাপনৰ ক্ষেত্ৰত আৰু বহুতৰ ক্ষেত্ৰতে তেখেতে কথা কৰে যে যিটো মই ভাবোঁ যে যিটো শালীনতা যিটো গ্ৰেছ বুলি কয় যিটো আজিকালিৰ অভিনেতা বা যি পলিটিচিয়ান বা শিক্ষকৰ মাজতো লাহে লাহে কমি গৈ আছে ডিগনিটি বুলি কৈছে মই খুব মানে অমূল্য বস্তু আৰু সেই বস্তুটোক আপুনি মাৰ্কেট ইকনমিত বজাই ৰখাটো ক'ত টান টান কিন্তু সেইটো আমি যদি বজাই নাৰাখোঁ সাংবাদ সংবাদ অনুষ্ঠানবিলাকে যদি বজাই নাৰাখে অভিনেতাসকলে যদি বজাই নাৰাখে তেতিয়াহ'লে কোনে ৰাখিব বাৰু এইটো আমি এৰিলো আৰু এই মানে আইনে কি পোৱাটো বেলেগ কথা কিন্তু আইন সম্পৰ্কেও আমাৰ সকলো কিন্তু অৱগত হোৱা ভালকৈ জনাতো উচিত আইন কেনেকুৱা কেনেকুৱা প্ৰটেকশ্যন দিয়া আছে ইত্যাদি আচ্ছা এতিয়া জুবিন আৰু পাপন এওঁলোক তাত কিমান জনপ্ৰিয় অত্যন্ত জনপ্ৰিয় জুবিনৰ বিষয়ে মানে খুব ভালকে জানে যিহেতু জুবিনতকে পাপন বেছি কাম কৰিছে বম্বেত সেইকাৰণে পাপনক ভাল পোৱা মানুহ যথেষ্ট আছে মানে অত্যন্ত ভাল পোৱা মানুহ আছে বহুত পৰিমাণে আপোনাৰ আপুনি মানে অসমৰ নাম দেশে বিদেশে বিয়পাই দিছে এই কথা অস্বীকাৰ কৰা নাযায় হয় সেইদৰে আপোনাক ইয়াত সন্মান কিমান প্ৰদৰ্শন কৰা হৈছে বুলি আপুনি অনুভৱ কৰে যথেষ্ট মই ভাবোঁ যে মোক ডিউতকৈ বেছি কৰা হৈছে নেকি হয় নেকি নহয় এইটো কাৰণে মই ভাবোঁ যে এজন অভিনেতা বা এজন গায়ক তেওঁলোকে এজন অভিনেতা আৰু গায়কহে তেওঁলোকে বিজ্ঞ ব্যক্তি নহয় নহয় বিজ্ঞ ব্যক্তি বিজ্ঞ ব্যক্তিসকল হ'ব শংকৰদেৱ ৰামকৃষ্ণ পৰম শংকৰদেৱ বা শ্ৰী অৰবিন্দ আমাক যেতিয়া প্ৰশ্ন সোধে আমি কোনো ধৰণৰ ছ'চিয়লজিষ্ট নহয় নে পলিটিকেল চাইন্সৰ মাষ্টাৰ নহয় আমি সাধাৰণ অভিনেতা এজন ভালকৈ অভিনয় কৰিবলৈ চেষ্টা কৰি আছোঁ সেইটো তাতেও ষ্ট্ৰাগল চলি আছে ভালকৈ গাবলৈ চেষ্টা কৰিছোঁ তাতো ষ্ট্ৰাগল কৰি আছোঁ এতিয়াও কিন্তু মই আপোনালোকৰ অলপ একমত হ'ব পৰা নাই কওকচোন বহুত অভিনেতা পাইছো বহুত গায়ক পাইছোঁ হয় যি সামাজিক ঘটনাত বিজ্ঞসকলতকৈ সমানেই তেওঁলোকৰ ভূমিকা কিন্তু সেইটো সেইটো আৰ্টিষ্ট হিচাপে যদি চাওঁ হয় এতিয়া আজি আমি অলপ আগতে পাতি আছিলোঁ বলেৰাজ চাহানী মোক কৈছোঁ বেয়া নাপাব এতিয়া বলেৰাজ চাহানী এটা আই পি টি এটা মুভমেণ্টত জড়িত আছিল তেওঁ কি ধৰণৰ কথা বতৰা কৰিছিল সেই সময়ত তেওঁ সেইটো মানে বহুতৰ কাৰণে সেইটো মানে অসুবিধাজনক আছিল তাৰপিছত আপুনি নাম লৈছিলে চেটাৰ্জী চেটাৰ্জীয়ে এণ্টিষ্ট ৰেলীত আমি অংশগ্ৰহণ কৰোঁ দেখিছোঁ বিভিন্ন বিষয়ত তেওঁ মতামত আগবঢ়াইছে নাচিৰ শ্বাহে একোটা একোটা ইণ্টাৰভিউত যিধৰণৰ কথা বতৰা কৰিছে বৰ্তমান দেশৰ যিটো পৰিস্থিতিৰ ওপৰত গতিকে উইথ মানে ধৰক আপোনাৰ যেতিয়া জনপ্ৰিয়তা আপুনি এটা শক্তি আদিল হুছেইন আজি এটা শক্তিত পৰিণত হৈছে কিন্তু একেলগতে আপোনাৰ ৰেচপনচিবিলিটি বুলি কথা এটা আছে মই এই কথাটো জুবিনকো সুধিছোঁ আপোনাকো সুধিছোঁ আপোনাকো সুধিছোঁ যে এতিয়া আপুনি কিয় ক'ব যে আপুনি এজন অভিনেতাই আপোনাৰ মতে এটা ৰেচপনচিবিলিটি আছে সেইসকল অভিনেতাই যিধৰণে আজি ভূমিকা এটা পালন কৰিছে আজি যদি মই আপোনাক সোধোঁ যে ভাৰতবৰ্ষত এতিয়া যিটো চলি আছে হয় যিটো পৰিৱেশ বিৰাজ কৰিছে ইয়াত সমাজখন লাহে লাহে ভাঙো ভাঙো অৱস্থা এটা লৈ গৈছে কেলে নাথাকিব মতামত ডেফিনেটলি থাকিব কিন্তু আপুনি যিবিলাক উদাহৰণ দিলে সেই উদাহৰণবিলাক খুব বিৰল বিৰল নহয় জানো বাৰু হয় বিৰল মানে বলৰাজ চাহানী তেখেত মানে বহু সমস্যা আৰু বহুত বছৰ আগৰ কথা ক'লে কিন্তু আমাৰ মতামতবিলাক যাৰ ওপৰত ভিত্তি কৰি আমাৰ মতামত আমাৰ মানে মোৰ কথা কৈছোঁ বাৰু বেলেগৰ কথা মোক বাধাই দিলোঁ এতিয়া মই নেলিমেচাকাৰো চাইছোঁ ৰাইট তাৰপিছত বহুত ইয়াতে চাইছোঁ দেখা পাইছোঁ মই পুলিচে মোক পিটিছে মই আমি যেতিয়া আন্দোলন কৰিছিলোঁ প্ৰথমতে আমি গৈ পেলাই একদম ৰণত ধ্বনি পৰা আৰম্ভ কৰি চব কৰিছোঁ তাৰপিছত ৰণত ধ্বনিৰ পিছত ঊনৈছশ পঁচাশী চনত যেতিয়া চৰকাৰ গঠন হ'ল তাৰপিছত অসমীয়া মানুহে এওঁলোকৰ ওপৰত দেৱতা বনাই দিয়া মানুহবিলাকৰ পৰা কি উভতি পালে আপুনি বেছি ভালকে ক'ব পাৰিব অসমত নাই ঊনৈছশ নব্বৈ চনৰ পৰা নাই গতিকে পলিটিক্সৰ নেচাৰটো এতিয়ালৈকে চেঞ্জ হোৱা নাই আকৌ আছিলে তেওঁলোকে কভাৰ্টলি কৰিছিলে কিছুমানে অভাৰ্টলি কৰিছিল নেচাৰ চেঞ্জ হৈছে নেকি বাৰু নাই হোৱা এতিয়ালৈকে হোৱা নাই ডিভাইড এণ্ড ৰুল পলিচি আমি ব্ৰিটিছে আমাক দিছে ন মোৰ ভদে মাত্ৰা কোনো মাত্ৰাতে এইটো উচিত উচিত নহয় আপুনি মোক ডিভাইড কৰি কেলৈ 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 সদায় ইমান জনপ্ৰিয়া কৈছে অজিত ভূয়ে কৈছে ডিফাৰেঞ্চ আছে নহয় ডেফিনেটলি আছে কিন্তু মোৰ কথাটো হ'ল যে যদি মই মোৰ জনসাধাৰণক এনেকুৱা এডুকেশ্যন দিছোঁ যিটো এডুকেশ্যন ইমান থুনুকা যে মই এই এইটো মুছলমান দেই আৰু এইটো হিন্দু দেই যদি সেই এডুকেশ্যনে যদি মোক এই ডিভিজনটোৰ পৰা আঁতৰাই নাৰাখে ডিভিজনৰ পৰা যদি একতা তলে নানে তেনেহ'লে দোষটো মই কাক দিম পলিটিচিয়ানবিলাকক দিম নে যিসকলে এডুকেশ্যন ছিষ্টেম তেওঁলোকেই ছিষ্টেমটো ক্ৰিয়েট কৰিছে তেওঁলোকক দিম বা মই নিজৰ ৰেচপঞ্চিবিলিটিটো কি মোক যদি কয় এই তই দেখোন হিন্দু মানুহৰ লগত ঘূৰি পৰিছ আই চি চৰ পৰা কোনোবা এটা যদি কয় মই তাইক দুই থাপ্পৰ মাৰিম প্ৰথমতে ফাৰ্ষ্ট ফাৰ্গেট এবাউট এভৰিথিং ফাৰ্ষ্ট আই এম এ হিউমেন বিয়িং মোৰ যেতিয়া মানুহ হিচাপে জন্ম হয় প্ৰথমে মানুহ হিচাপে জন্ম হৈছে ভাৰতবৰ্ষত মই দৈৱিক কাৰণত ভাৰতবৰ্ষত জন্ম হৈছে আৰু ভাৰতবৰ্ষত জন্ম হোৱাৰ কাৰণে ভাৰতবৰ্ষ মোৰ মা মা

কোনটো সমাজলৈ কোনটো সমাজত আনিছোঁ আৰু সেই ল'ৰাৰ দায়িত্ব কি হোৱা উচিত আজি যোৱা মই কৈছোঁ যে মোৰ সময়ৰ পৰা কৈছোঁ মই ইয়াত যেতিয়া ডাঙৰ দীঘল হৈছোঁ তেতিয়াৰ পৰা আজিলৈকে এতিয়া মুছলিম লিডাৰ্ছখিনি গোটেই ভাৰতবৰ্ষত তেওঁলোকৰ যেতিয়া কথা শুনো মোৰ মাথা গৰম হৈ যায় ইয়াতে যিবিলাক মুছলিম লিডাৰ আছে মুছলিমৰ লিডাৰ বুলি যিসকলে তেওঁ কয় তেওঁলোকৰ কথা শুনিলে মোৰ মাথা গৰম হৈ যায় যিসকলে নিজকে হিন্দু বুলি কয় মই ভাবো যে মুস্কিল আছে মই যেতিয়া গীতাখন পঢ়ো মই এতিয়া গীতা অধ্যয়ন কৰি আছো সেইটো হৈছে কথোপকথন অৰ্জুন আৰু কৃষ্ণৰ ওপৰত আৰু ভাবো যে এতিয়া আৰু দৰকাৰ আৰু মই কৰি আছো সেইখন যদি কোনোবাই গীতাখন পঢ়ে তেতিয়াহ'লে মই ভাবো যে কোনো ধৰণৰ ঘৃণা ভাৱ কোনো কাৰণতে